Islands. Have you ever been convicted of a crime? Yes. গোটেই বিশ্বজোৰা তুলপাৰ লগাই আছে এই বিষয়টো কি সেই বিষয়টো হ'ল এপষ্টেইন ফাইল আপোনালোকে ওপৰত দেখা পাই আছে ফাইলটোৰ বিষয়ে কেনেকুৱা ধৰণৰ ফটো আহিছে কেনেকুৱা ধৰণৰ ভিডিঅ'ছ পাই গৈছে এই ফাইলসমূহ ৰিলিজ কৰিছে আমেৰিকা জাষ্টিছ ডিপাৰ্টমেণ্টে পাব্লিছ কৰিছে আমেৰিকা চৰকাৰী ন্যায় বিভাগে এই ফাইলসমূহ পাব্লিছ কৰাৰ লগে লগে গোটেই পৃথিৱী পাৰ লগাই আছে কাৰণ এই ফাইলসমূহত আছে অতি বিলাসী অতি ধন কবি ব্যক্তিসকলৰ নাম যিসকল ব্যক্তিয়ে গোটেই পৃথিৱীখন চলাই আছে গোটেই পৃথিৱী নিয়ন্ত্ৰণ কৰি আছে আৰু সেই ব্যক্তিসকলৰ নাম এই ফাইলসমূহৰ মাজত সাঙুৰ খাই আছে আৰু এই ফাইলসমূহত আছে ভাৰতৰ 3জন বিখ্যাত ব্যক্তিৰ নাম এটো নিশ্চয় আপোনালোকে জানে এই ফাইলসমূহ কোনে বনাইছিলে জেফ্ৰি এপষ্টেইনৰ ঘৰৰ পৰা পোৱা গৈছে প্ৰায় 1,80,000 মান ফাইল আৰু 2,000তকৈ অধিক ভিডিঅ' পোৱা গৈছে এই ফাইলসমূহৰ লিংক মই ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে নিজে চাই ল'ব পাৰে কেনেকুৱা ধৰণৰ আলাপ বাৰ্তা হৈছে এই ফাইলসমূহ কি আছে ফটো আছে ভিডিঅ' আছে ইমেইল আছে চেট আছে ফ্লাইট বুকিং আছে তাৰপিছত আৰু নতুন নতুন তথ্য ওলাই আছে আগলৈ ওলাই থাকিব আৰু যিখিনি ফাইল সম্পূৰ্ণকৈ ৰিলিজ কৰা নাই এই ফাইলসমূহ এতিয়া প্ৰটেক্টিভ হিচাপে আছে কোনো ধৰণৰ ভিক্টিমৰ নাম উল্লেখ কৰা নাই বা তাত যিখিনি নাম আছে সেইখিনি প্ৰটেক্ট কৰা আছে কলা চিন মৰা আছে এই জেফ্ৰি ষ্টেইন কোন আছিলে জেফ্ৰি ষ্টেইন আছিলে এজন ধন কবি এজন বিলিয়নিয়াৰ আমেৰিকাৰ এজন অতি প্ৰভাৱশালী ব্যক্তিৰ মাজত এজন ব্যক্তি যিজন ব্যক্তিয়ে গোটেই পৃথিৱী অতি প্ৰভাৱশালী শক্তিশালী সকলো ফালৰ পৰা যেনেকুৱা পইচাৰ ফালৰ পৰা হওক মানে সকলো ফিল্ডৰ পৰা টপ 1 নম্বৰ যিবিলাক ব্যক্তি সেইসকলৰ ব্যক্তিৰ লগত ৰিলেশ্যন ৰাখিছিল ঘৰৰ মাজত আইলেণ্ড বনাই সেই আইলেণ্ডবোৰত এনে ধৰণৰ কৰ্মচাৰী ৰাখিছিলে যিবোৰক ৰুল কোৱা হৈছিলে যে একো নেদেখা একো নোকোৱা একো নুশুনা অৰ্থাৎ এনেকুৱা আছিলে যে এই যি দেখিছে নেদেখা ভাওজোৰা যি শুনিছে নুশুনা ভাওজোৰা আৰু যি দেখিছে একো ক'ব নোৱাৰা এইটো ৰুল আছিলে আৰু সেই আইলেণ্ডত অতি প্ৰভাৱশালী ব্যক্তি শক্তিশালী ব্যক্তি যিসকল ব্যক্তি ধন কবিৰ হওক গোটেই পৃথিৱী নিয়ন্ত্ৰণ কৰা এনেকুৱা ধৰণৰ ব্যক্তি নি সেই আইলেণ্ডত ইয়াছ কৰিছিল ফূৰ্তি কৰিছিলে পাৰ্টি কৰিছিলে যিখিনি কৰিবলগীয়া আছিলে কৰিছিলে সৰু সৰু ছোৱালীক সৰু ল'ৰাক লৈ কেনে তাত অত্যাচাৰ কৰিছিলে যিখিনি মানে মানৱ সমাজত কৰিব নোৱাৰে সেইখিনি কাম তাত কৰা হৈছিল যিখিনিয়ে তাৰ বিৰোধী কৰিছিলে সেইখিনি সেইসকল মানুহক বা সেইসকল সৰু ল'ৰা ছোৱালীক বা ব্যক্তিক তাতে মাৰি কেনে তাতে পুতি থৈছিল আৰু এনেকুৱা ধৰণৰ ঘৃণনীয় কাম সেই ব্যক্তিসকলে কৰিছিল আৰু বহুতো ফাইল আহিব লগা আছে আৰু বহুতো নতুন নতুন তথ্য ওলাব লগা আছে বহুতো নতুন নতুন মানুহৰ মুখ তাত খোল খাব আৰু বহুতো ডাঙৰ পলিটিচিয়ান হওক ধনকুবে হওক এনেকুৱা ধৰণৰ ব্যক্তিৰ নাম ইয়াত সাঙুৰ খাই আছে গতিকে পৰৱৰ্তী সময়লৈ এনেকুৱা ধৰণৰ নিউজ আপোনালোকে পাব আৰু এয়া আছিলে জেফ্ৰি এপষ্টেইনৰ চমু এটা ব্যাখ্যা গতিকে যদি ভিডিঅ'টো ভাল লাগে অৱশ্যে লাইক কৰিব শ্বেয়াৰ কৰিব লগতে কমেণ্ট কৰিব